আপুনি চাই আছে গুড মর্নিং 18 আৰু তথ্য ভিত্তিকভাৱে আমি এই খবৰ জনাই আছো কেৱল এক্সক্লুসিভলি আৰু ফার্স্ট অন নিউজ 18 ৰ দৰ্শকক গুৱাহাটীত প্ৰাক্তন প্ৰেমিকক নিৰংকুশভাৱে হত্যা কৰা হৈছে আৰু যি স্থান হৈছে ৰেডিশন ব্লু 5 star hotel ekmatro jot hoise 5 taraka hotel konot hottakandor dore eta ghotona purpor pora porikolpito eta hottakandor ghotona songhotito hoise teloke security bestoni bhangi bitorot probek korise tinu goraki ekeloke party korise tar pasot maronastro korpora anise heao eta rohosyor kotha maronastro ani prakton premikok hottya kora hol prakton premikok motai ana hol kolikotar pora aru tar pasot kora hoise nrikhongkhobhabe hottya kintu tar pasoto kortipokkhoy napale umkham কেনেকৈ সংঘটিত হল এইটো ঘটনা সকলোখিনি প্রয়োজন হয় আধার কার্ড প্রয়োজন হয় তেওঁলোকৰ আইডেন্টিটি কার্ড প্রয়োজন হয় সিকিউরিটি আটাই ফালে অতিকৈ কটকটিয়া হৈ থাকে রেডিশন ব্লুত যি সময়ত ৰাজনীতি অর্থনীতি ক্রীড়া সকলো ফালৰ পৰা ভিভিআইপি ভিআইপিয়ে গিজগিজাই থাকে এইখন পঞ্চতারকা হোটেলত সেইখন পঞ্চতারকা হোটেলত কেনেকৈ হবলৈ পালে এটা নৃশংস হত্যাকাণ্ড কেৱল আমি নিউজ 18 অসম নৰ্থইষ্টে আপোনাক এই খবৰটো জনাইছো এই মুহূৰ্তত আৰক্ষীক বিষয়টো গাব দিবলৈ যত্ন কৰা যেন কথা এতিয়ালৈকে তেওঁলোকে মুখ খোলা নাই কৰ্তৃপক্ষ গাব দিছে সম্পূৰ্ণৰূপে গুৱাহাটীত প্ৰাক্তন প্ৰেমিকক হত্যা কৰাৰ ডেষ্টিনেচন হৈ গল হৈ পৰিল এবাৰ ৰেডিশন ব্লু দীপাংকৰ দাস আমাৰ সৈতে সংযুক্ত হৈছে দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছো সেহতি আৰু জানিব আপোনাৰ পৰা নিশ্চয় যি তথ্য আমি লাভ কৰিছো কৃপাঞ্জল এই মুহূৰ্তত যে মৃতদেহ বৰ্তমান ডিএমটিএইচৰ মৰ্গ আহি উপস্থিত হৈছে ঠিক 10 বজাৰ পিছত যদি আনুষ্ঠানিকতা থাকে দিয়া হয়তো চিকিৎসকৰ ফালৰ পৰা আৰম্ভ কৰিব কিন্তু খুব এটা আচৰিত কথা যে আৰক্ষীৰ ফালৰ পৰা যি তথ্য তেওঁলোকে জনাব লাগিছিলে এয়া সম্পূৰ্ণ কিন্তু ৰহস্যজনকভাৱে তেওঁলোকে বন্ধ কৰি ৰখা পৰিলক্ষিত হৈছে হোটেল কৰ্তৃপক্ষই মৌনতা অৱলম্বন কৰিছে কিন্তু খুব এটা ডাঙৰ কথা কাৰণ দীপাঞ্জল চাওক আপুনি পশ্চিমবংগ য'ত কলিকতা এখন দেশৰ আটাইতকৈ ডাঙৰ মেট্ৰ চিটি তাৰ পৰা আহি এটা পূৰ্ব পৰিকল্পিতভাৱে কল্পনা কৰি তেওঁলোকে এখন ৰচনা তৈয়াৰ কৰি আহি গুৱাহাটীত যি সমগ্ৰ ঘটনাটোৰ এটা নাট্যৰূপ দিব পাৰিলে সেয়া খুব এটা ডাঙৰ কথা কাৰণ ৰেডিশন ব্লু সেই হোটেলখনৰ 9 নম্বৰ মহলাৰ 907 নম্বৰ কোঠাৰ ভিতৰত হানি খুচি হত্যা কৰা হল পূৰ্ব প্ৰেমিকক গতিকে খুব এটা পৰিকল্পিত যদি চোৱা যায় সমগ্ৰ ঘটনাটো আৰু দীপাংকৰ কোনে দিছিল মাৰণাস্ত্ৰ হানি খুচি বুলি তেওঁলোকৰ হাতত অস্ত্ৰ কোনে দিছিল চাকু কোনে দিছিল এইসমূহতো চিকিউৰিটি চেকিঙত তাতে দিবলৈ দিয়া নহয় হোটেলৰ ভিতৰত নিশ্চয় সেইসমূহ দিশ বৰ্তমান আৰক্ষী অনুসন্ধানৰ পাৰ্টটোত তেওঁলোকে অনাটো নিশ্চয় স্বাভাৱিকভাৱে সেয়া লক্ষণীয় হ'ব বা সেয়া তেওঁলোকে ডিউটি পালন কৰিব কিন্তু খুব এটা ডাঙৰ কথা যে চিকিউৰিটি গিজগিজাই থকা সেইখন ৰেডিশন ব্লুত কিদৰে হাতত চকা অস্ত্ৰ লৈ হোটেলত প্ৰৱেশ কৰিব পাৰিলে প্ৰথম প্ৰশ্ন দ্বিতীয়টো প্ৰশ্ন তেওঁলোকে আধাৰ কাৰ্ড বা যি ধৰণৰ নথি জমা দিব লাগে হোটেলত সেই নথিসমূহ জমা লোৱা হৈছিলে নে নাই এই ধৰণৰ ডাঙৰ প্ৰশ্ন আহিব কাৰণ কলিকতা বুলি জানিব পৰা গৈছে তেতিয়াহ'লে এই মুহূৰ্তত যিটো আৰক্ষীয়ে তেওঁলোকৰ নামসমূহ প্ৰকাশ কৰিব পাৰিলে হয় কাৰণ এই কথা এটা দুৰ্বলতাৰ ইংগিতেৰে আমি এটা প্ৰশ্ন দ্বিতীয়টো প্ৰশ্ন হিচাপে আমি চিহ্নিত কৰিব পাৰোঁ তেওঁলোকৰ নামো এই মুহূৰ্তত উলিয়াবলৈ সক্ষম হোৱা নাই নেকি কাৰণ অভিযুক্ত এই মুহূৰ্তত নিজে স্বীকাৰ কৰিছে হয় আমি হত্যাকাণ্ড সংঘটিত কৰিছো কাৰণ দুয়োগৰাকী অভিযুক্তই বৰ্তমান নিজাকৈ তেওঁলোকে আৰক্ষীৰ সন্মুখত তেওঁলোকে ধৰা দিছে তেওঁলোকে মুখ খুলিছে তেওঁলোকে সমগ্ৰ হত্যাকাণ্ডৰ কথা স্বীকাৰ কৰিছে কিন্তু তাৰ পিছত আৰক্ষীয়ে বৰ্তমান কি কৰিবলগীয়া থাকিব এয়া নিশ্চয় তদন্তৰ পাৰ্টটোত আহিব ছেকেণ্ড পাৰ্টটোৰ কথা যদি আমি উল্লেখ কৰোঁ তেতিয়াহ'লে হোটেল কৰ্তৃপক্ষই কিন্তু সমগ্ৰ বিষয়টোৰ কিন্তু আইনৰ আওতালৈ তেওঁলোক আহিব লাগিব এয়া ডাঙৰ প্ৰশ্ন হ'ব কাৰণ আৰক্ষীৰ বাবে ডাঙৰ প্ৰত্যাহ্বান হ'ব কাৰণ VIP VVIPৰ ষ্টল হ'ল বুলিয়েই ৰেডিশন ব্লুক তদন্তৰ আওতালৈ নানিব নেকি আন এটা দিশ আহিব গতিকে এই ঘটনাটোক লৈ বৰ্তমান এক প্ৰকাৰ আৰক্ষীৰ লগতে হোটেল কৰ্তৃপক্ষৰ মহলত এক প্ৰকাৰ হাহাকাৰময় পৰিৱেশ সৃষ্টি হৈছে কাৰণ আমি দাবী কৰোঁ যে নিউজ 18 অসম নৰ্থইষ্টে প্ৰথমে সেই খবৰটো আমি দৰ্শকসকলৰ জ্ঞাতাৰ্থে আমি জনাইছো যে গুৱাহাটী মহানগৰীত বহিৰাজ্যৰ পৰা অহা দুই কিলাৰে এজন ভুক্তভোগীক ইয়াত হত্যা কৰা হল সেইজন অভিযুক্তক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঠিকেই কিন্তু খুব পৰিকল্পিতভাৱে তেওঁলোকে হোটেলৰ কোঠা এৰি তেওঁলোকে এয়াৰপৰ্ট অভিমুখে ৰাওনা হৈছিল আঠবাটতে আৰক্ষীয়ে তেওঁলোকক ধৰিবলৈ সক্ষম হল তেওঁলোকক বৰ্তমান পশ্চিম গুৱাহাটী আৰক্ষীৰ যিটো পুলিচৰ হেডকোৱাৰ্টাৰ তাত বৰ্তমান তেওঁলোকক ৰখা হৈছে ঠিক কিছু সময়ৰ পিছত হয়তো আৰক্ষী শীৰ্ষ বিষয়াসকল গৈ পুনৰ উপস্থিত হ'ব তেওঁলোকক জেৰাৰ সন্মুখীন কৰাব সুৰক্ষাৰ ক্ষেত্ৰত ক'ৰবাত সুৰুঙা থাকি যাব পাৰে নেকি দীপাংকৰ দাস আপুনি যদি কল্পনা কৰে কাৰোবাক হানি খুচি হত্যা কৰা হৈছে হানি খুচিলে তেওঁ চিঞৰ বাখৰ এজনেই ল'ৰা মানুহ তাত আছে এগৰাকী ল'ৰাক মৰা হৈছে তেওঁৰ সৈতে কেৱল প্ৰেমিকা আছে আৰু সেই মুহূৰ্তত তেওঁ যদি চিঞৰ বাখৰো কৰিছে তেতিয়াহ'লে বাহিৰৰ মানুহে কোনো শুনা পোৱা নাই তাৰ ভিতৰত তেজেৰে তুমৰলি হৈ থকা সেই কোঠাটোৰ বাহিৰলৈ কোনো গোন্ধও যোৱা নাই নে তেজৰ কেঁচা তেজৰ গোন্ধও যোৱা নাই ক'ৰবাত সুৰক্ষাৰ ক্ষেত্ৰত ক'ৰবাত সুৰুঙা আছে নেকি
আমি হসারসৰ জিহমু গুৱাহাটী ক্রাইম হয় তেতিয়া হলে আমি এটা কথা লক্ষ্য কৰো যে স্নিফাৰ ডগ লৈ যেতিয়া আৰক্ষী ঘটনাস্থলীত আহি উপস্থিত হয় তেতিয়া আৰক্ষী এক প্ৰকাৰ জানিবলৈ বাধ্য হয় যে হয় এটো ডাঙৰ ক্রাইম এটো ডাঙৰ মার্ডাৰ সেম একেই ধৰণৰ আমি কথা কিন্তু এই মুহূৰ্তত আমি এটা গন্ধ এটা আমিও লাভ কৰিবলৈ সক্ষম হৈছো কাৰণ ঘটনাস্থলীত ক্রাইম ব্ৰাঞ্চৰ দল সিআইডিৰ দল আৰক্ষীৰ আয়ুক্তগৰাকী যেতিয়া ঘটনাস্থলীত আহি উপস্থিত হ'ব তেতিয়াহ'লে আৰক্ষীৰ মাজত এক প্ৰকাৰ ডাঙৰ চেলেঞ্জ হ'ব কাৰণ ৰেডিছন ব্লুত কিদৰে এটা ডাঙৰ হত্যাকাণ্ড সংঘটিত হ'বলৈ পালে কাৰণ প্ৰথমবাৰৰ বাবে বাৰম্বাৰ ৰেডিছন ব্লু বিতৰ্কত থাকক বা নাথাকক সেয়া পিছৰ কথা কাৰণ মাৰ্ডাৰৰ নিচিনা ঘটনা সংঘটিত হৈছে এবাৰ বিলাকী হোটেলত পঞ্চতাৰকা হোটেলত যিখন হোটেলক লৈ পুনৰবাৰ উল্লেখ কৰিছো যে সেইখন হোটেলক লৈ গুৱাহাটীবাসীয়ে গৌৰৱ কৰে অসমক গুৱাহাটীক এক প্ৰকাৰ বাহিৰত এক প্ৰকাৰ প্ৰতিষ্ঠিত কৰে এইখন ৰেডিছন ব্লুৱে কিন্তু সেইখন হোটেলৰ ভিতৰত এইবাৰ ন নম্বৰ মহলাৰ এটা বিলাসী কোঠাৰ ভিতৰত এজন যুৱকক হানি খুচি হত্যা কৰা হল সহজ কথা নহয় ডাঙৰ কথা এক প্ৰকাৰ আৰু সেই ঘটনাটোক লৈ আৰক্ষীয়ে কিদৰে এই মুহূৰ্তত অনুসন্ধান আৰম্ভ কৰিব যদি কিছু লেপছ ৰৈ গৈছে আৰক্ষীৰ ক্ষেত্ৰত সেই লেপছসমূহ কিন্তু আৰক্ষীয়ে নিশ্চয় পূৰাবলৈ কিন্তু এক প্ৰকাৰ চেষ্টা চলাব কাৰণ এই মুহূৰ্তত ফৰেঞ্চিকৰ দলে কি কি তথ্য ঘটনাস্থলীৰ পৰা সংগ্ৰহ কৰিব পাৰিছে সেয়া নমুনাসমূহ ফৰেঞ্চিকত পুনৰবাৰ তথ্য প্ৰমাণসহ আৰক্ষীৰ বাবে এক প্ৰকাৰ ডাঙৰ তথ্য এটা সমল হিচাপে পৰিগণিত হ'ব কিন্তু ফৰেঞ্চিকৰ টীমটোৰ কথাও আমি এই মুহূৰ্তত যদি সমালোচনা কৰোঁ তেতিয়াহ'লে আজি পৰ্যন্ত কিন্তু ডাঙৰ ডাঙৰ ক্ৰাইম কিন্তু ফৰেঞ্চিকৰ দলে গুৱাহাটীত এক প্ৰকাৰ সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই সেয়া এটা ডাঙৰ দুৰ্বলতা আৰক্ষীৰ বাবে সেই পাৰ্টটো আমি পিছত এৰি দিলোঁ কিন্তু ডাঙৰ কথাটো আমি পুনৰবাৰ ৰেডিছন ব্লুৰ ক্ষেত্ৰত আমি উল্লেখ কৰিম যে যিটো ছিকিউৰিটিৰ কথা বাৰম্বাৰ কোৱা হয় হোটেলত সোমোৱাৰ পৰাই যিখন বাহনেই আপুনি লৈ নাযাওক কিয় বাহনখনৰ তলৰ পৰা ওপৰলৈ এক প্ৰকাৰ তালাচীৰ ব্যৱস্থাৰ সন্মুখীন হ'বলগীয়া হয় বেগসমূহ বিভিন্ন ধৰণৰ বিজ্ঞানসন্মত যিসমূহ ছিষ্টেম থাকে সেই ছিষ্টেমৰ মাজেৰে ভিতৰলৈ সাধাৰণ এজন লোক প্ৰৱেশ কৰিব পাৰে কিন্তু তাৰ মাজতে এজন এহাল যুৱক যুৱতীয়ে কিদৰে ভিতৰত প্ৰৱেশ কৰিব পাৰে তেওঁলোকৰ হাতত কিদৰে চোকা এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আপুনি ইতিমধ্যে সেইটোকে কৈছে যে ফৰেঞ্চিকৰ ৰিপৰ্ট আমি প্ৰাথমিকখিনিহে কৰিব পাৰোঁ বাকীখিনি আমি কলিকতালৈ পঠিয়াব লাগে নতুবা বহু সময়ত আমি মুম্বাইলৈ পঠিয়াব লাগে তাৰ পৰা ৰিপৰ্ট আহে গতিকে সেইসমূহত আমাৰ লেপছ বহু সময়ত থাকে কিন্তু তাৰ মাজতো আপুনি যি ধৰণে কৈছে যে ৰেডিছন ব্লু যিহেতু নেটৱৰ্ক বিভিন্ন প্ৰান্তত ৰেডিছন ব্লু আছে ইতিমধ্যে আমি দেখিছোঁ বিভিন্ন প্ৰান্তত নতুনকৈ গঢ় দিবৰ বাবেও ৰেডিছন ব্লুৱে চেষ্টা কৰি আছে তেওঁলোকৰ বাবেও এয়া এটা সন্মানৰ কথা কিন্তু সমান্তৰালকৈ আৰক্ষীৰ বিষয়টোক লৈ গাপ দিয়াৰ কথাটোক লৈ অকণমান ৰহস্যৰ গোন্ধ আহিছে আৰক্ষীয়ে বিষয়টো জানিবলৈ দিয়া নাই আপুনি একদম বিশ্বস্ত সূত্ৰৰ পৰাহে কথাখিনি গম পাইছে কিন্তু যিমানবাৰ আমি আৰক্ষীৰ সৈতে কথা পাতিবলৈ যত্নপৰ হৈছোঁ আৰক্ষীয়ে বিষয়টোক মাত মাতিবলৈ যত্নপৰ হোৱা নাই কিন্তু জি এম চি এইচত গৈ পাইছে মৰ্গত ইতিমধ্যে উপস্থিত হৈছে মৰ্গলৈ লৈ যোৱা হৈছে মৃতদেহটো তাৰ পাছত হয়তো জি এম চি এইচ কৰ্তৃপক্ষৰ পৰা আমি কিছু কথা জানিবলৈ সক্ষম হ'ম দীপাংকৰ দাস নহয় জানো পৰৱৰ্তী সময়ত আমি তাৰ পৰা কিছু কথা জানিব পাৰিম আৰক্ষীয়ে হয়তো তদন্তৰ খাতিৰতো মুখ নুখুলিব পাৰে কিন্তু জি এম চি এইচত মৰ্গত গৈছে যিহেতু অতি কম সময়ৰ ভিতৰত হয়তো আমি কিছু কথা উমান পাব পাৰিম নিশ্চয় সমগ্ৰ ঘটনাখন ঘটনাৰ তথ্যপুথি জল জল পৎপৰভাৱে পোহৰলৈ আহিব কাৰণ জি এম চি কৰ্তৃপক্ষই নিশ্চয় মুখ খুলিব লাগিব প্ৰথম কথা দ্বিতীয় কথা হৈছে হোটেল কৰ্তৃপক্ষই মুখ খুলিব লাগিব তৃতীয়তে আৰক্ষীয়ে নিশ্চয় সমগ্ৰ ঘটনাটোক লৈ মুখ খুলিব লাগিব কাৰণ যিদৰে আৰক্ষী আয়ুক্তগৰাকীয়ে এটা ডাঙৰ ক্ৰাইম হোৱাৰ পিছত কেমেৰাৰ সন্মুখত আহি তেওঁ স্পষ্টীকৰণ দিয়ে সেই একেধৰণৰ আমি দৃশ্য এইবাৰো দেখিবলৈ পাম বুলি এক প্ৰকাৰ আমি আশা প্ৰকাশ কৰিব পাৰোঁ কাৰণ এটা ডাঙৰ ক্ৰাইম হোটেলৰ ভিতৰত সাধাৰণ আমি সৰু সুৰা হোটেলৰ কথা বাদেই দিলো ৰেডিছন ব্লুৰ ভিতৰত সংঘটিত হৈছে এবাৰ হত্যাকাণ্ড গাৰ্নং থিয়ৰি উঠা এটা হত্যাকাণ্ড আৰু এই ঘটনাটোক লৈ আৰক্ষীয়ে কোনো পধ্যে হয় যদিও সহজভাৱে লৈছিল সেয়া নিশ্চয় তেওঁলোকৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান তেওঁলোকৰ সন্মুখত সৃষ্টি হ'ব কাৰণ সংবাদ মাধ্যমতে সমগ্ৰ বাতৰি বৰ্তমান সম্প্ৰচাৰ হৈ গৈছে তাৰপিছত আৰক্ষীয়ে কিদৰে সমগ্ৰ ঘটনাটো গাপ দিব সেয়া নিশ্চয় এক প্ৰকাৰ দীপাংকৰ দাস কাৰণ এটা ফোন এগৰাকী ডি আই জিৰ এটা ফোন হেৰাওঁতে যি ধৰণৰ তেওঁলোকে অভিযান চলাইছিল যি ধৰণে তেওঁলোকে ভৰলুত নামি নামি বিচাৰিছিল যি ধৰণৰ এক আমি দেখিছিলোঁ কুচকাৱাজ চলিছিল সেই ফোনটো বিচাৰিবৰ কাৰণে এতিয়া এটা ৰেডিছন ব্লুত অসমে গৌৰৱ কৰা উত্তৰ পূবে গৌৰৱ কৰা আৰু উত্তৰ পূবৰ একমাত্ৰ এখন পঞ্চতাৰকা হোটেলত যিটো ঘটনা সংঘটিত হৈছে উত্তৰ নিশ্চয়কৈ এবাৰো দিব লাগিব চিপিয়ে নিশ্চয় আৰক্ষী জবাব দি হ'ব লাগিব সমগ্ৰ ঘটনাটোক লৈ আৰু আমি সাধাৰণ জনতাৰ নিৰাপত্তাৰ দিশটোৰ ক্ষেত্ৰত নিয়োজিত হৈ থকা আৰক্ষীক আমি সমালোচনা এই মুহূৰ্তত কৰিবলগীয়া এক ধৰণৰ পৰিৱেশ হৈ পৰিছে এইখন গুৱাহাটীত কাৰণ সাধাৰণ জনতাৰ এটা মোবাইল থপিয়াই নিলে সেয়া গোচৰ নহয় গুৱাহাটী মহানগৰীত আজিৰ ডেটত সাধাৰণ জি ডি এণ্ট্ৰি কৰি আৰক্ষীয়ে ভুক্তভোগী লোকজনক আশ্বাস প্ৰদান কৰে যে তেওঁলোকে মোবাইলটো তেওঁলোকক ঘূৰিয়াই দিব কিন্তু যেতিয়া এগৰাকী আই জি বি পৰ্যায়ৰ বিষয়াৰ মোবাইল থপিয়াই নিব চিলনি চোৰে তেতিয়া হঠাৎ নিশাটোৰ ভিতৰতে আৰক্ষীৰ দল হস্তম হৈ পৰে থানাই থানাই চিলনি চোৰক আটক কৰাৰ এক প্ৰকাৰ অভিযানৰ এখন নাটক ৰচনা হয় আৰু নিশাটোৰ ভিতৰতে দুৰ্বৃত্তক ইতিমধ্যে আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হয় কিন্তু খুব এটা দুৰ্ভাগ্যজনক আৰু এটা খুব লাজ লগা ঘটনা আছে আৰক্ষীৰ বাবে ডাঙৰ এটা চেলেঞ্জৰ বিষয় হৈ পৰিব যে গুৱাহাটীত এইবাৰ বহিৰাজ্যৰ পৰা অহা এইবাৰ অস্ত্ৰধাৰী ঘাতকে
পূর্বৰ প্ৰেমিকা হত্যা কৰিছে গতিকে এই বিষয়টোক লৈ আৰক্ষী নিশ্চয় খুব এটা ক্ষিপ্ৰতাৰে তদন্ত আৰম্ভ কৰিব সমগ্র তথ্য পোহৰলৈ আহিব কিন্তু এই মুহূৰ্তলৈকে যি হেহতীয়া তথ্য আমি লাভ কৰিছো যে বৰ্তমান মৰ্গত আহি উপস্থিত হৈছে মৃতদেহটো আৰু জালুকবাৰী আৰক্ষীৰ জিম্মাত বৰ্তমান মৃতদেহটো ৰখা হৈছে গতিকে আৰক্ষীয়ে সমগ্র বিষয়টো আমাৰ অতিৰিক্ত সাংবাদিক বিৰিণ সি এই মুহূৰ্তত ঘটনাস্থলীত গৈ উপস্থিত হৈছে তেওঁ স্পষ্টতাৰে জনাব পাৰিব কিন্তু এই মুহূৰ্তত যি দুই অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক বৰ্তমান জালুকবাৰী আৰক্ষী থানাতে ৰখা হৈছে তেওঁলোক বৰ্তমান লকআপত আছে তেওঁলোকক পৰৱৰ্তী সময়ত আৰক্ষী শীৰ্ষ বিষয়াই জেৰা চলাব তাৰ পাছত তেওঁলোকক এখন সন্মানৰ যুঁজ কৰ্তৃপক্ষৰ বাবেও ৰেডিশন ব্লুৰ বাবেও আৰক্ষীৰ বাবেও আৰু অসমবাসীৰ বাবেও যি ডেষ্টিনেশ্যন হয় সকলোৰে বাবে যি ডেষ্টিনেশ্যন আটাইতকৈ সুৰক্ষিত বুলি সকলোৱে ভাবে যি ডেষ্টিনেশ্যনত আহি সকলোৱে ডাঙৰ ডাঙৰ সিদ্ধান্তসমূহ ইয়াত গ্ৰহণ কৰা হয় তাৰ পৰা যদি এনেধৰণৰ এটা বাৰ্তা যায় যে হত্যাকাণ্ডৰ বাবে ডেষ্টিনেশ্যন হৈছে ৰেডিশন ব্লু যেনে ধৰণৰ যদি এটা খবৰ দেশত বিয়পি পৰে সেয়া সকলোৰে বাবে লজ্জাজনক এটা ঘটনা সংঘটিত হ'ব নিশ্চয়কৈ বিষয়টোৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিব লাগিব আমি দৃষ্টি নিবদ্ধ ৰাখি আছো দীপাংকৰ দাস আপুনি ইতিমধ্যে জনাই আছে বিশ্বস্ত সূত্ৰই সেই কথা জনাইছে আৰু তাৰ পাছত আমি প্ৰতিটো মুহূৰ্তৰ আপডেটছ জনাই আছো দৰ্শকক বিৰিণচি ডেকা ইতিমধ্যে গৈ মৰ্গত উপস্থিত হ'বগৈ GMCHত উপস্থিত হ'ব GMCHৰ পৰা বিৰিণচি ডেকাই আমাক সবিশেষ জনাব যে হানি খুচি হত্যা কৰাৰ ক্ষেত্ৰত আৰু কিবা নতুন ক্লু আছে নেকি হত্যা কৰাৰ আগত তেখেতক কিবা খুৱাই লোৱা হৈছিল নেকি বা কেনেধৰণৰ পৰিঘটনাৰ সৃষ্টি হ'ব পাৰে মৃতদেহটো মৰণোত্তৰ পৰীক্ষা কৰাৰ লগে লগে GMCH কৰ্তৃপক্ষৰ পৰা আমি সেই কথা জানি যাম দীপাংকৰ দাসে প্ৰতিটো খবৰৰ শেহতীয়া আমাক জনাই আছে আজাৰাৰ সাংবাদিকগৰাকীৰ সৈতে আমি সংযুক্ত হ'ম যিগৰাকীক আদবাততে দুইগৰাকী অভিযুক্তক ধৰা হৈছিল দীপাংকৰ দাস সন্মান ৰক্ষাৰ যুঁজ এতিয়া সকলোৰে বাবে সমান হ'ব কিন্তু নিশ্চয় আৰু প্ৰি প্লেন মাৰ্ডাৰ আমি বাৰম্বাৰ কৈ আছো যে হোটেল এখনত পূৰ্বৰে পৰা আহি এদল যুৱক যুৱতী আহি ইয়াত বাহৰ পাতিব তাৰ পাছত তেওঁলোকে ইয়াত এখন নাটক ৰচনা কৰিব আৰু সেই নাটকখনৰ ভিলেন হিচাপে পৰিগণিত হ'ব পূৰ্বৰ প্ৰেমিকগৰাকী গতিকে এটা পূৰ্ব পৰিকল্পিত ঘটনা বুলি আমি এটা অনুমান নহয় ইয়াৰ স্পষ্টতাৰে মানি ল'ব লাগিব কাৰণ কলিকাতাৰ পৰা যুৱকজনক ইয়ালৈ মতাই অনা হ'ল তেওঁ বাই ফ্লাইট হৈ গুৱাহাটীত আহি উপস্থিত হ'ল তাৰপাছত হোটেলত সেই যুৱকজনক ইয়াত পৰিকল্পিতভাৱে হত্যা কৰা হ'ল গতিকে নিশ্চয় এটা আমি খবৰ লাভ কৰিছো যে তাত পাৰ্টিও চলিছিল গতিকে সুৰাৰ পাৰ্টি চলিছিল তাৰপিছত কিদৰে এই হত্যাৰ বলি হ'ল সেই যুৱকজন কি কাৰণে কি সম্পৰ্ক আছিল এই দুই অভিযুক্তৰে সমগ্ৰ তথ্য পোহৰলৈ আহিব প্ৰথম বৰ্তমান প্ৰাথমিক যি অনুসন্ধান আৰক্ষী আৰম্ভ কৰিছে তাত আৰক্ষী এটা কথাই লাভ কৰিছে যে পূৰ্বৰ প্ৰেমিক আছিল সেই যুৱকজন যিগৰাকী যুৱক বৰ্তমান হত্যাৰ বলি হৈছে গতিকে সেই যুৱকজনৰ পূৰ্বৰ সন্মানৰ পূৰ্বৰ সম্পৰ্কৰ ক্ষেত্ৰত তেওঁ গুৱাহাটীলৈ মতা অনা হ'ল কিন্তু কলিকতাত সেই ধৰণৰ ঘটনা এটা নঘটিল গুৱাহাটীত কি ঘটিবলগীয়া হ'ল এটা ডাঙৰ প্ৰশ্ন কৰিব আৰক্ষীয়ে সেই বিষয়ক লৈ তাৰপিছত আজি যিহেতু পষ্টমৰ্টম কৰা হ'ব বডি ফেমিলিক হেণ্ড অভাৰ কৰা হ'ব গতিকে ক্ৰিমিনেল যিটো পাৰ্ট থাকিব সেই পাৰ্টটোত আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰাৰ উপৰিও হোটেল কৰ্তৃপক্ষৰ বিৰুদ্ধে আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে বা তেওঁলোকক তদন্তৰ আওতালৈ কিদৰে অনা হয় সেইসমূহ বিষয়টো আমি দৃষ্টি নিবদ্ধ ৰাখিম কিন্তু আৰু স্বাভাৱিকতে সেইটো এটা প্ৰশ্ন আৰক্ষীৰ বিষয় কিন্তু আমিও স্বাভাৱিকতে সেইটো প্ৰশ্ন কৰিবলৈ বাধ্য যে এওঁলোকে আগে পিছে মাৰ্ডাৰ কৰি থকা ব্যক্তি হত্যাকাণ্ড ঘটনা সংঘটিত কৰি থকা ব্যক্তি নে এওঁলোকে নতুনকৈ কেৱল এটাহে মাৰ্ডাৰ কৰিছে সেয়াও এটা ডাঙৰ প্ৰশ্ন যদিহে তেওঁলোকে আগৰ পৰা এনে ঘটনা সংঘটিত কৰিছে তেনেহ'লে তেওঁলোকক প্ৰশ্ৰয় দিয়াটো এটা ডাঙৰ প্ৰশ্ন উত্থাপন হ'ব কাৰণ কোনেও গম নোপোৱাকৈ তেওঁলোকে তাৰ পৰা হাতত সাৰে ভৰিত সাৰে তাৰ পৰা ওলায়ো গৈছিল যদি আগতীয়াকৈ তেনেধৰণৰ প্লেন নাথাকে বা তেনেধৰণৰ কাৰ্য আগতে সংঘটিত নকৰে তেতিয়াহ'লে ইমান বেছি মাষ্টাৰ প্লেন সংঘটিত কৰাটো কোনো সাধাৰণ ব্যক্তিৰ বাবে সম্ভৱ একেবাৰেই নহয় আৰু সেইটো এটা প্ৰশ্ন যদিহে তেনেকুৱা ব্যক্তিক ইয়াক প্ৰশ্ৰয় দিয়া হৈছে ৰেডিশন ব্লু তেতিয়াহ'লে সুৰক্ষিত নহ'বও পাৰে অন্যান্য লোকৰ কাৰণে সাধাৰণ লোকেও তাত যাবলৈ ভয় খাব যদিহে এনেকুৱা ব্যক্তিয়ে এতিয়া বাহৰ পাতিবলৈ লৈছে ৰেডিশন ব্লুত নিশ্চয় মাষ্টাৰ প্লেন হ'ব লাগিব আপুনি এটা ভাল শব্দ এটা ইউজ কৰিছে যে মাষ্টাৰ প্লেন নহ'লেই এই ধৰণৰ দুৰ্দৰ্শ অপৰাধী আহি গুৱাহাটীত বাহৰ পতাটো কোনো কথাৰ প্ৰশ্নই নাহে আৰু সেইদৰে বাহৰ পতাৰ পিছত তেওঁলোকে ইয়াত আহি এখন প্ৰি প্লেন প্লেন এটা ৰচনা কৰি কলিকতাৰ পৰা যুৱকজনক মতাই আনি ইয়াত হত্যাৰ টাৰ্গেট কৰিব এটা খুব ডাঙৰ কথা আৰু এই ধৰণৰ অপৰাধীয়ে পূৰ্বতে কিছু তেওঁলোকৰ ক্ৰিমিনেল মাইণ্ড থাকিব লাগিব নহ'লে এই ধৰণৰ এটা যি হত্যাকাণ্ড তেওঁলোকে সংঘটিত কৰাৰ প্ৰশ্নই আহি নপৰে আৰু বৰ্তমান দুই অভিযোগ আৰক্ষীৰ জিম্মাত আছে তেওঁলোকক কিদৰে আৰু অনুসন্ধান চলায় তেওঁলোকক জেৰা চলায় কিদৰে আৰু নতুন তথ্য উলিয়াব পাৰে সেয়া আৰক্ষীৰ বাবে এক প্ৰকাৰ ডাঙৰ চেলেঞ্জ হ'ব কাৰণ বহিৰাজ্যৰ দুই যুৱক যুৱতী আমি জানিব যি খবৰ লাভ কৰিছো আৰু পূৰ্বৰ প্ৰেমিকক হত্যা কৰা হৈছে গতিকে এই এংগলটোত অকল প্ৰেমৰ এংগলে থাকিব নে আন কোনো ব্যক্তিগত শত্ৰুতা নে কোনো হাই প্ৰফাইল কোনো এটা চক্ৰ জড়িত হৈ আছে সেয়াও ডাঙৰ প্ৰশ্ন হ'ব কাৰণ ৰেডিশন ব্লু যিটো আপুনি কল্পনা কৰক যিটো ঘাটিত এই ধৰণৰ এটা ঘটনা সংঘটিত হৈছে সেয়া কোনো
হৰু হুৰা অপৰাধী নিশ্চয় কোনো চিন্তা বা এই ধৰণৰ ঘটনা সংঘটিত কৰাৰ কথা প্ৰশ্নই নাহে কিন্তু দুৰ্ধৰ্ষ অপৰাধীৰ যিটো ক্ৰিমিনেল মাইণ্ড সেই ক্ৰিমিনেল মাইণ্ডটোৰ এংগলটো আমি মুহূৰ্তত এটা প্ৰশ্নই কৰিব লাগিব যে তেওঁলোকে কলিকতাৰ পৰা সেই গুৱাহাটীত বাহৰ পাতি পূৰ্বৰ প্ৰেমিকক মতাই আনি এটা ঘটনা সংঘটিত কৰিছে গতিকে স্বাভাৱিকতে আৰু এটা প্ৰশ্ন উত্থাপিত হয় এটা স্বাভাৱিকতে আমি সেই প্ৰশ্নটো কৰিবলৈ বাধ্য হৈছোঁ আপুনি যিহেতু কৈছে দহ হাজাৰ টকাকৈ তাতে প্ৰতিটো নিশা দিব লগা হয় অৰ্থাৎ এতিয়া ৰেডিশ্যন ব্লুৱে কেৱল টকা পালে সুৰক্ষাৰ দিশটো নাচায় নেকি ব্যক্তিগৰাকীক নাচায় নেকি তেওঁলোকে কেনেধৰণৰ অপৰাধমূলক প্ৰৱণতা থাকিব পাৰে সেই দিশৰ ওপৰত অকণমানো চোৱা নহয় নেকি কাৰণ সুৰক্ষিত যিহেতু সেইখন ধৰি লোৱা হয় ৰেডিশ্যন ব্লুক আটাইতকৈ সুৰক্ষিত বুলি তাত যদি অপৰাধীসকলক বিচাৰ কৰাত বা চোৱাৰ ক্ষেত্ৰত যদি তেওঁলোকে অকণমানো গুৰুত্ব নিদিয়ে কেৱল টকা পালে যদি সকলোকে প্ৰশ্ৰয় দিয়া হয় তেতিয়াহ'লে ৰেডিশ্যন ব্লুখন আনতকৈ পৃথক নিশ্চয় নহ'ব নিশ্চয় টকাৰ বিনিময়ত এখন টকাৰ খেল বুলিয়ে ক'ব লাগিব কাৰণ বিলাসী হোটেল যিখন গুৱাহাটীত প্ৰকাৰ এখনেই পঞ্চতাৰকা হোটেলৰ বুলি আমি উল্লেখ কৰিছো কাৰণ সেইখন হোটেলত আপুনি ক্ৰিকেটাৰৰ পৰাই চাওক বা বলিউডৰ এক্টৰ বা একনাথ সিদ্ধেৰ আমি মহাৰাষ্ট্ৰৰ এংগলটো আমি যদি ভাবি চাওঁ তেতিয়াহ'লে হোটেল ৰাজনীতিৰ এক প্ৰকাৰ ভাৰতবৰ্ষৰ ভিতৰত গুৱাহাটীৰ ৰেডিশ্যন ব্লু হৈছে এক নম্বৰ হোটেল যিখন হোটেলত হোটেলত ৰাজনীতিৰ বিষয়ে তাত আলোচনা হয় য'ত পূৰ্বৰ চৰকাৰে তাত বিভিন্ন ধৰণৰ উত্থান পতন আমি দেখিবলৈ সক্ষম কিন্তু সেইখন হোটেলতে এটা চাঞ্চল্যকৰ ঘটনা যিটো এটা প্ৰিপ্লেন মাৰ্ডাৰৰ ঘটনা পোহৰলৈ আহিছে তাৰ পিছত সেই ঘটনাত যেতিয়া আৰক্ষীৰ শীৰ্ষ বিষয়াসকল গৈ উপস্থিত হৈ ঘটনাৰ অনুসন্ধান আৰম্ভ কৰিছে স্নিফাৰ ডগ লৈ ফৰেনচিকৰ দল চি আই ডি ক্ৰাইম ব্ৰাঞ্চৰ দল ঘটনাস্থলীত উপস্থিত হৈছিল তাৰ পিছত এই সমগ্ৰ ঘটনাটো যিদৰে হোটেল কৰ্তৃপক্ষকে ধৰি আৰক্ষীয়ে গাব দিবলৈ চেষ্টা চলাইছিল তাৰ পিছত যেতিয়া এই সমগ্ৰ তথ্য পোহৰলৈ আহিছিল তাৰ পিছত আৰক্ষীৰ এই মুহূৰ্তত দৌৰাত্ম বৃদ্ধি পোৱা নিশ্চয় পৰিলক্ষিত হ'ব কাৰণ আৰক্ষীয়ে যিহেতু খবৰ বৰ্তমান ভাইৰেল হৈ পৰিছে খবৰটো যিদৰে প্ৰকাশ পাইছে ঠিক একেদৰে কিন্তু আৰক্ষীৰ কাম বৰ্তমান কৰা পৰিলক্ষিত হ'ব গতিকে আমি নতুন আপডেট কিছু ল'বলৈ চেষ্টা কৰিম দৰ্শকসকলক নতুন খবৰ দিবলৈ চেষ্টা কৰিম কিন্তু ভুক্তভোগীৰ লগৰ লগতে যি একিউজ দুই একিউজক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেওঁলোকৰ সৈতে বৰ্তমান আৰক্ষীয়ে যোগাযোগৰ চেষ্টা চলাই আছে তেওঁলোকক গুৱাহাটীলৈ মতাই অনা হ'ব তাৰপাছত তেওঁলোকৰ ভাষ্য কিছু সংগ্ৰহ কৰা হ'ব কাৰণ যদি ক্ৰিমিনেল মাইণ্ড লৈ যদি দুৰ্ঘ অপৰাধীক গুৱাহাটীত বাহৰ পাতিছে তেতিয়াহ'লে নিশ্চয় তেওঁলোকৰ পূৰ্বৰ যিসমূহ ইতিহাস বা তেওঁলোকৰ যিসমূহ হিষ্ট্ৰী থাকিব সেই হিষ্ট্ৰীসমূহ কিন্তু আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হয় নে নাই তদন্তৰ ক্ষেত্ৰত সেয়াও এক প্ৰকাৰ ডাঙৰ চেলেঞ্জ হ'ব আৰক্ষীৰ কাৰণে নিশ্চয় দীপাংকৰ দাস আপোনাক ধন্যবাদ জনাইছো এই মুহূৰ্তত এই খবৰটোৰ পৰা আপোনাৰ পৰা বিদায় ল'ব বিচাৰিছো পৰৱৰ্তী সময়ত দীপাংকৰ দাস আকৌ সংযুক্ত হ'ম আপোনাৰ সৈতে আৰু অধিক জানিম আৰু সেই বিগ ব্ৰেকিং খবৰটো আপোনাক জনাই আছো যে পঞ্চতাৰকা হোটেলত হৈছে হত্যাকাণ্ড তাকো কলিকতাৰ যুৱকে আহি ইয়াত হত্যা কৰিছে তেওঁৰ প্ৰেমিকাৰ সৈতে মিলি প্ৰাক্তন প্ৰেমিকক প্ৰেমিকাৰ মহানগৰীৰ পঞ্চতাৰকা হোটেলত যিটো চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে গাব দিবলৈ চেষ্টা কৰিছে কৰ্তৃপক্ষই আৰক্ষীয়ে এতিয়ালৈকে মুখ খোলা নাই কিন্তু ৰেডিশ্যন ব্লুৰ বন্ধ কোঠাত কেনেকৈ কৰা হ'ল এইটো হত্যা তাকো হানিকুচি কেনেকৈ নিলে চোকা অস্ত্ৰ মাৰণাস্ত্ৰ ভিতৰত কেনেকৈ প্ৰৱেশ কৰিলে কলিকতাৰ দুই যুৱক যুৱতীৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উঠিছে ইতিমধ্যে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে সোধা পোছা কৰি থকা হৈছে ৰক্তাক্ত তেজেৰে তুমৰলি হৈ থকা শৱদেহ উলিয়াই অনা হৈছে মৰ্গলৈ প্ৰেৰণ কৰা হৈছে আৰু ইতিমধ্যে সেইটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা বুলি দীপাংকৰ দাসে আমাক জনাই আছে কিন্তু কেনেকৈ হ'ব পাৰে এটা ভয়ংকৰ হত্যাকাণ্ডৰ দৰে ঘটনা একমাত্ৰ পঞ্চতাৰকা হোটেল ৰেডিশ্যন ব্লুত গিজ গিজাই থাকে ভি ভি আই পিৰে গিজ গিজাই থাকে আৰক্ষী বাহিনীৰে আৰু সেই স্থানত কেনেকৈ হ'ল এটা হত্যাকাণ্ডৰ দৰে ঘটনা আৰু ফোনত আমাৰ সৈতে দীপাংকৰ দাস পুনৰবাৰ সংযুক্ত হৈছে দীপাংকৰৰ সৈতে সংযুক্ত হৈছোঁ দীপাংকৰ সকলো সময়ত আই ডি কাৰ্ড তেওঁলোকে দেখুৱাব লগা হয় সম্পূৰ্ণ কটকটীয়া নিৰাপত্তা বেষ্টনী থাকে তাত চি চি টিভি সকলোফালে থাকে তেনেকুৱা সময়ত সকলো বেষ্টনীৰ মাজত এনেকুৱা এটা ভয়ংকৰ কাণ্ড সংঘটিত কৰা এক প্ৰকাৰ চেলেঞ্জ কৰিছে আৰক্ষীকো নিশ্চয় এই বিষয়টো যেতিয়া পোহৰলৈ আহিল এই মুহূৰ্তত মোলৈ কিছু ফোন আহি আছে যে কিদৰে খবৰটো আমি লাভ কৰিলো বা কিদৰে এই সমগ্ৰ ঘটনাটো সংঘটিত হবলৈ পালে বা আমি খবৰ ক'ত পালো এই ধৰণৰ কিছু খবৰ আহি আছে মানে ফোন আহি আছে কিন্তু প্ৰথমবাৰৰ বাবে কৈছো আমি সমগ্ৰ ঘটনা উন্মোচন কৰিছো আৰু তথ্য ভিত্তিক আমি বাতৰি সম্প্ৰচাৰ কৰিছো প্ৰথম কথা আমি দাবী জনাব পাৰো আৰু কিন্তু এই বিষয়টোক লৈ সমগ্ৰ আৰক্ষী বিভাগ আৰু হোটেল কৰ্তৃপক্ষই খুব মৌনতাৰে খুব ৰহস্যজনকভাৱে তেওঁলোকে লুকাই ৰাখিবলৈ চেষ্টা চলাইছিল কিন্তু আচৰিত কথা যেতিয়া এই অভিযুক্ত দুই অভিযুক্তে যেতিয়া এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত কৰি তেওঁলোকে এয়াৰপোৰ্ট অভিমুখে ৰাওনা হৈছিল সেই
সময়তে তেওঁলোকে আৰক্ষীৰ অভিযানকাৰী দলে আজাৰাৰ পৰা গ্ৰেপ্তাৰ কৰিছিল যুৱক যুৱতীক আৰু তাৰ পিছত এই সমগ্ৰ তথ্য পোহৰলৈ আহিল ঘটনাস্থলীত চোকা অস্ত্ৰ উদ্ধাৰ কৰা হৈছে ৰক্তাক্ত মৃতদেহ ন নম্বৰ মহলাৰ 907 নম্বৰ কোঠাৰ পৰা মৃতদেহ উদ্ধাৰ কৰা হৈছে ঘটনাস্থলীত আৰক্ষীয়ে স্নিফাৰ ডগ লৈ অভিযান আৰম্ভ চলাইছিল কিন্তু আৰক্ষীয়ে যিসমূহ তথ্য প্ৰমাণ লাগে সেই তথ্য প্ৰমাণসমূহ বৰ্তমান যুগুতোৱাৰ ক্ষেত্ৰত তেওঁলোক বৰ্তমান ব্যস্ত হৈ পৰিছে গতিকে কিদৰে এই এটা ঘটনা সংঘটিত হবলৈ পালে তাক এটা ডাঙৰ চেলেঞ্জ যথেষ্ট গোন্ধ পোৱা যাব যে তেওঁলোক কোন কোন হব পাৰে এতিয়ালৈকে পৰিচয় তেনেকুৱা উদ্ধাৰ হৈছে নেকি কাৰ হব পাৰে কৰ হব পাৰে তেওঁলোক কিবা অকণমান জানিব পৰা গৈছে নেকি যুৱক যুৱতী হাল কৰ নিশ্চয় কৃপাঞ্চল কলিকতাৰ বুলি জানিব পৰা গৈছে তেওঁলোকৰ এই মুহূৰ্তত নথিসমূহ আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুই যুৱক যুৱতী আৰক্ষীৰ জালত পৰিছে গতিকে এই মুহূৰ্তত তেওঁলোকক পূব আৰক্ষী মণ্ডলৰ যিটো হেডকোৱাৰ্টাৰ বুলি কোৱা হয় জালুকবাৰীৰ তাত তেওঁলোকক ৰখা হৈছে শীৰ্ষ আৰক্ষী বিষয়াই কিছু সময়ৰ পিছত তেওঁলোকক পুনৰ জেৰা আৰম্ভ কৰিব কিন্তু যি দুয়োগৰাকী অভিযুক্ত বৰ্তমান জালত পৰিছে তেওঁলোকে প্ৰাথমিক অনুসন্ধানত তেওঁলোকে সমগ্ৰ হত্যাকাণ্ডটোৰ কথা স্বীকাৰ কৰিছে তেওঁলোকে কৈছে যে তেওঁলোকৰ সৈতে তেওঁলোকে দুদিন পূৰ্বে গুৱাহাটীত আহি বাহৰ পাতিছে মই পুনৰ ক'ম যিটো ন নম্বৰ মহলাৰ হোটেলৰ কোঠাৰ ভাড়া প্ৰতি নিশাত 10,000তকৈ অধিক খাদ্য প্ৰণালীৰ কথা আমি বাজেটৰ কথা বাদ দিলো গতিকে এটা বিলাসী কথা সেই কোঠাৰ ভিতৰত এটা চাঞ্চল্যকৰ হত্যাকাণ্ড যিটো আমি সচৰাচৰ আমি বলিউডৰ চিনেমা হলিউডত আমি এই ধৰণৰ আমি দৃশ্য দেখিবলৈ পাওঁ কিন্তু গুৱাহাটীত এইবাৰ এই ধৰণৰ ঘটনা সংঘটিত হৈছে বন্ধ কোঠাৰ ভিতৰত এখন ৰেডিছন ব্লু যিখন হোটেলক লৈ গুৱাহাটীবাসীয়ে গৌৰৱ কৰে সেই হোটেল ৰেডিছন ব্লুৰ ভিতৰত এটা চাঞ্চল্যকৰ হত্যাকাণ্ড গাৰ্ণম ফিয়ৰি উঠা হত্যাকাণ্ড আমি যিমানেই বৰ্ণনা নকৰোঁ কিয় এটা চাঞ্চল্যকৰ ঘটনা যি ঘটনাটোক লৈ যোৱা নিশা যোৱাকালি সন্ধিয়াৰে পৰা আৰক্ষী মহলা কথাই কওঁ বা হোটেল কৰ্তৃপক্ষৰ কথা কওঁ সমগ্ৰ বিষয়টোক লৈ বৰ্তমান তেওঁলোকে মৌনতা অৱলম্বন কৰি আছিলে কিন্তু কিছু সময়ৰ পিছত সমগ্ৰ ঘটনা স্পষ্ট হৈ পৰিব যেতিয়া মৃতদেহ মৰ্গলৈ আহি উপস্থিত হ'ব আমাৰ সতীৰ্থ সাংবাদিক ইতিমধ্যে মৰ্গলৈ ৰাওনা হৈছে তাৰ আমি ঘটনাৰ সবিশেষ জনাম জালুকবাৰী থানালৈ আন দুই এগৰাকী সাংবাদিক ৰাওনা হৈছে জালুকবাৰী থানাত তেওঁলোক অভিযুক্তক কিদৰে ৰখা হৈছে তেওঁলোকে কিদৰে হত্যাকাণ্ডৰ স্পষ্টীকৰণ দিছে সমগ্ৰ তথ্য আমি বিতংভাৱে জনাবলৈ চেষ্টা কৰিম কিন্তু হোটেল ৰেডিছন ব্লু পুনৰ কৃপাঞ্চল কোনো সহজ কথা নহয় এটা বিলাসী কথা হয় য'ত চৰকাৰ ভঙা পতাৰ ৰাজনীতি কৰা হয় য'ত লোকসকলক ৰখা হয় অসমৰ বাবে একমাত্ৰ ডেষ্টিনেশ্যন বুলি জনা যায় ৰাজনীতি অৰ্থনীতিৰ পৰা আৰম্ভ কৰি ক্ৰীড়া জগতলৈকে সকলোৱে তাতেই আহি বাহৰ পাতে আৰু সেই স্থান যেতিয়া অসুৰক্ষিত বুলি এইবাৰ প্ৰমাণ কৰিছে প্ৰমাণ জানিব পৰা গৈছে সেই কথা একেবাৰেই সহজভাৱে ল'ব পৰা নাযায় দীপাংকৰ দাস এই বিষয়টোৰ ওপৰত তথ্যভিত্তিক খবৰ আমি দৰ্শকক জনাই যাম পৰৱৰ্তী সময়তো এই মুহূৰ্তত দীপাংকৰ দাস আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ জালুকবাৰী থানালৈ আমাৰ সাংবাদিক ৰাওনা হৈছে ইতিমধ্যে জি এম চি এইচৰ মৰ্গটো আমাৰ সাংবাদিক উপস্থিত হ'ব আজাৰৰ সাংবাদিকগৰাকীয়ে কাক কাক ধৰিছিল সেই সন্দৰ্ভতো পৰৱৰ্তী সময়ত আমাক একেধাৰে জনাই যাব বিষয়টোৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিম পৰৱৰ্তী সময়তো জনাই যাম দৰ্শকক সামৰিছোঁ গুড মৰ্ণিং 18 আৰু মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ মহানগৰীৰ পঞ্চতাৰকা হোটেলত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ খবৰ ৰেডিছন ব্লুৰ বন্ধ কোঠাত যুৱকক হানি খুচি কৰা হৈছে হত্যা কলকাতাৰ দুই যুৱক যুৱতীৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উঠিছে ডাঙৰ খবৰ এই মুহূৰ্তত মহানগৰীত হত্যাকাণ্ড তাতে ফাইভ ষ্টাৰ হোটেলত হত্যাকাণ্ড প্ৰথমবাৰ গুৱাহাটীত কলকাতাৰ যুৱকক হত্যা কৰাৰ খবৰ আহিছে মহানগৰীৰ একমাত্ৰ পঞ্চতাৰকা হোটেল য'ত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে ৰেডিছন ব্লুৰ বন্ধ কোঠাত যুৱকক হানি খুচি হত্যা কৰা হৈছে কলকাতাৰ দুই যুৱক যুৱতীৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উঠিছে বৰ্তমান প্ৰেমিকৰে মিলি পূৰ্বৰ প্ৰেমিকক হত্যা কৰা বুলি সন্দেহ কৰা হৈছে প্ৰেমিকাই হত্যা কৰিছে পূৰ্বৰ প্ৰেমিকক বিগ ব্ৰেকিং নিউজ জনাইছো দৰ্শকক এই মুহূৰ্তত গুৱাহাটীত কলকাতাৰ যুৱকক হত্যা কৰা হৈছে হানি খুচি ফাইভ ষ্টাৰ হোটেল ৰেডিছন ব্লুত বন্ধ কোঠাত যুৱকক হানি খুচি কৰা হৈছে হত্যা কলকাতাৰ দুই যুৱক যুৱতীৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উঠিছে আৰু এয়া বৰ্তমান প্ৰেমিকৰে মিলি পূৰ্বৰ প্ৰেমিকক হত্যা কৰিছে প্ৰেমিকে খবৰ শেহতীয়া দৰ্শকক জনাইছোঁ এই মুহূৰ্তত মহানগৰীত হত্যাকাণ্ডৰ ঘটনা ফাইভ ষ্টাৰ হোটেলত চাঞ্চল্যকৰ এইটো হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে ৰেডিছন ব্লুৰ বন্ধ কোঠাত এগৰাকী যুৱকক যিগৰাকী প্ৰাক্তন প্ৰেমিক হত্যা কৰা হ'ল যুৱক যুৱতীৰ বিৰুদ্ধে কলিকতাৰে যুৱক যুৱতীৰ বিৰুদ্ধে
এই হত্যাকাণ্ডৰ অভিযোগ উত্থাপিত হৈছে দীপাংকৰ দাস আমাৰ সৈতে হতিৰ্থ সাংবাদিকগৰাকী ফোন যোগে সংযুক্ত হৈছে দীপাংকৰ ডাঙৰ খবৰ এবাৰ পোহৰলৈ আহিছে হত্যাকাণ্ডৰ ঘটনা 5 ষ্টাৰ হোটেলত আপোনাৰ পৰা সবিশেষ জানিম নিশ্চয় কৃপাঞ্জল আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক পুৱাতে সেই ডাঙৰ খবৰটো দিব ওলাইছো যে গুৱাহাটীৰ একমাত্ৰ বুলি আপুনি উল্লেখ কৰিছে ৰেডিছন ব্লু হোটেল আৰু আৰক্ষী নিৰাপত্তাৰক্ষীৰ এক প্ৰকাৰ গিজ গিজে থাকে কিন্তু বন্ধ কোঠাৰ ভিতৰত এটা লোমহৰ্ষক ঘটনা সংঘটিত হৈছে পূৰ্বৰ প্ৰেমিকাই মিলি পূৰ্বৰ প্ৰেমিকাক এবাৰ হত্যা কৰাৰ তথ্য পোহৰলৈ আহিছে আৰু সমগ্ৰ ঘটনাটো কিন্তু ৰহস্যজনকভাৱে আৰক্ষী আৰু হোটেল কৰ্তৃপক্ষই কিন্তু মৌনতা অৱলম্বন কৰিছে আৰু এই মুহূৰ্তত জালুকবাৰী আৰক্ষীৰ জিম্মাত আছে এই দুই অভিযুক্ত আৰু হত্যাত যিগৰাকী বলি হৈছে যিটো মৃতদেহ এই মুহূৰ্তত জালুকবাৰী আৰক্ষীয়ে বৰ্তমান মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচৰ মৰ্গলৈ প্ৰেৰণ কৰিছে গতিকে নতুন খবৰ আহি থাকিব কিন্তু কলিকতাৰ পৰা কিদৰে কি এটা পূৰ্ব পৰিকল্পনা হ'ব পাৰে সমগ্ৰ ঘটনাক লৈ আৰক্ষীয়ে বৰ্তমান অনুসন্ধান দীপাংকৰ এইখন ৰেডিছন ব্লুত ইতিমধ্যে বহু বাঘা বাঘা লোকসকল ইয়ালৈ আহে ভি ভি আই পি সকল আহিলে একমাত্ৰ ডেষ্টিনেশ্যন হিচাপে পৰিগণিত হয় ৰেডিছন ব্লু কটকটীয়া নিৰাপত্তা ব্যৱস্থা থাকে বাহিৰে ভিতৰে সোমাওঁতে বহুবাৰ তাত নিৰাপত্তাৰক্ষীয়ে তাত চেকিং কৰে তেনেকুৱা সময়ত এটা কোঠাৰ ভিতৰত যিটো ঘটনা সংঘটিত হৈছে ইয়াৰ পাছত স্বাভাৱিকতে এটা ডাঙৰ প্ৰভাৱ পৰিব অসমত নিশ্চয় আৰু এই সমগ্ৰ ঘটনাটো কিদৰে গাব দিব পাৰি কিদৰে লুকাই ৰাখিব পাৰি তাৰ চেষ্টাত বৰ্তমান বৰ্তি হৈছে অসম আৰক্ষীৰ লগতে হোটেল কৰ্তৃপক্ষ কাৰণ এয়াৰপৰ্টৰ পৰা যদি আমি নিয়াৰেষ্ট বুলি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে সেইখনে হৈছে এখন বিলাসী হোটেল যিখন বৰাগাঁৱত প্ৰতিষ্ঠিত কিন্তু সেই হোটেলখনতে যোৱাকালি সন্ধিয়াৰ ভাগত এই চাঞ্চল্যকৰ লোমহৰ্ষক হত্যাকাণ্ডটো সংঘটিত হৈছিল তাৰ ঘটনাস্থলীত আৰক্ষী আয়ুক্ত গৈ উপস্থিত হৈছিল ডি চি পি এ চি পিকে ধৰি বাঘা বাঘা আৰক্ষীৰ বিষয়া লোক গৈ উপস্থিত হৈছিল কিদৰে এই সমগ্ৰ কাণ্ড সংঘটিত হ'ল তাৰ উমানেই নাপালে তাত থকা কোনো লোকে কিন্তু তাৰ পিছতে এই ৰহস্যজনক ঘটনাটোক লৈ সমগ্ৰ বিষয়টোক লৈ কিন্তু বৰ্তমানো মৌন আৰক্ষীয়ে কোনো স্পষ্টীকৰণ এই যুৱক যুৱতী দীপাংকৰ যি দুগৰাকীৰ অভিযোগ আপুনি কথা কৈছে তেওঁলোক ক'ত আছে বৰ্তমান তেওঁলোকক ধৰিব পৰা গৈছে নে পলাতক অৱস্থাত নিশ্চয় এই হত্যাকাণ্ডটো সংঘটিত কৰিয়ে তেওঁলোকে খুব পৰিকল্পিতভাৱে তেওঁলোকে হোটেলৰ কোঠা ত্যাগ কৰিছিল এয়াৰপৰ্টৰ অভিমুখে তেওঁলোক ৰাওনা হৈছিল কিন্তু 8:00 আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বৰ্তমান সেই দুই যুৱক যুৱতীৰ পৰা কিদৰে এই সমগ্ৰ কাণ্ডৰ ৰহস্য তেওঁলোকে ভেদ কৰিব পাৰে আৰক্ষীয়ে তাৰ কাৰণে বৰ্তমান তেওঁলোকে অনুসন্ধান আৰম্ভ কৰিছে কিন্তু খুব এটা ডাঙৰ খবৰ এই মুহূৰ্তত যিটো ঘটনা এক প্ৰকাৰ গাব দিব চেষ্টা কৰা হৈছিলে যে হোটেল ৰেডিছন ব্লুৰ ভিতৰত কি চলে আমি সেয়া দূৰত ৰাখিলোঁ কিন্তু এটা চাঞ্চল্যকৰ কাৰণম সিঁয়ৰি উঠা এটা হত্যাকাণ্ড হাঙি খুচি হত্যা কৰা হৈছে এজন লোকক চোকা অস্ত্ৰৰে আৰু এই বিষয়টোক লৈ আৰক্ষীয়ে কিদৰে দুই অভিযুক্তৰ বিৰুদ্ধে কেছ ডায়েৰী প্ৰস্তুত কৰিব তেওঁৰ পৰা কি লোকৰ পৰা কি কি তথ্য উদ্ভাৱন কৰিবলৈ সক্ষম হ'ব এয়া নিশ্চয় লক্ষণীয় হ'ব কিন্তু কলিকতাৰ পৰা অহা বুলি জানিব পৰা গৈছে দুদিন পূৰ্বে হোটেলৰ কথা বুক কৰিছিল কৰি সেই দুই যুৱক যুৱতীয়ে হোটেলত বাহৰ পাতিছিল তাৰপিছত তেওঁলোকৰ যি প্লেন সেই প্লেন মতে তেওঁলোকে পূৰ্বৰ প্ৰেমিকগৰাকীক মতাই আনিছিল গুৱাহাটীলৈকে আৰু সেই যুৱকজনো এয়াৰপৰ্টৰ পৰা হোটেল ৰেডিছন ব্লুলৈ আহিছিল তিনিওগৰাকীয়ে একেলগে সেই ৰুমত পাৰ্টি কৰিছিল তাৰপিছত এই এটা অনাকাংক্ষিত ঘটনা যি ঘটনাটোক লৈ সমগ্ৰ ৰেডিছন ব্লুতে এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ সৃষ্টি হ'ব আৰু প্ৰথমবাৰ আমি সেই ডাঙৰ খবৰটো ব্ৰেক কৰিছোঁ আৰু খুব বিষয়টো চিন্তনীয় কাৰণ ভি আই পি ভি ভি আই পি আপুনি মুঠত উল্লেখ কৰিছে যে ভি আই পি ভি ভি আই পিৰে গিজ গিজাই থাকে হোটেল ৰেডিছন ব্লু যিকোনো অনুষ্ঠান সভা সমিতিয়েই নহওক কিয় নেতাৰ পৰা বলিউডৰ ষ্টাৰলৈকে সেই হোটেলখনতে বাহৰ পতে গতিকে সেই হোটেলৰে নৱম নম্বৰ কোঠাৰ আমি স্পষ্টতাৰে নহয় কিন্তু 907 সেই বিশেষ কোঠাটোত এই ঘটনাটো সংঘটিত হোৱা বুলি জানিব পাৰিছো কিন্তু সেয়া কিমান সত্য সত্যতা কাৰণ আৰক্ষীয়ে এই মুহূৰ্তত মুখ খোলা নাই কিন্তু মৃতদেহ কিছু সময় পিছতে মৰ্গলৈ প্ৰেৰণ কৰা হ'ব মৰ্গৰ কৰ্তৃপক্ষ স্বাভাৱিকতে বহুকেইটা প্ৰশ্ন আপুনি কৈ থকাৰ দৰে বহুকেইটা প্ৰশ্নৰ উদ্ৰেক হ'ব তেওঁলোকক এতিয়ালৈকে পৰিয়ালৰ লোকৰ সৈতে খবৰ খাতি কৰাৰ খবৰ কিবা আহিছে নেকি বা তেওঁলোক আহি পাব পাৰে তেনেকুৱা কিবা খবৰ আহিছে নেকি নিশ্চয় কাৰণ ভিক্টিমেই হওক বা একুইষ্টেই হওক দুয়োগৰাকী ফেমিলিকে জনোৱা হ'ব আৰক্ষীয়ে জনাব আনুষ্ঠানিকতাভাৱে কিন্তু তাৰপিছত হয়তো কিছু সময় লাগিব কাৰণ যিধৰণে পোনপটীয়াভাৱে যদি পৰিয়ালৰ লোক গুৱাহাটীত আহি উপস্থিত হয় তেতিয়াহ'লে নিশ্চয় তেওঁলোকে ফ্লাইটৰ জৰিয়তে আহিব লাগিব কাৰণ মৃতদেহ আজি মৰণোত্তৰ পৰীক্ষাৰ পিছতে হয়তো পৰিয়ালক চমজাই দিয়া হ'ব তাৰপিছত কিদৰে মৃতদেহ কলিকতালৈ লৈ যোৱা হয় কিছু ফৰ্মেলিটিজ থাকিব কিন্তু পৰিয়ালৰ লোক যে গুৱাহাটীলৈ আহিব সেয়া প্ৰায় নিশ্চিত আমাৰ সৈতে আমি মুখামুখি হ'বলৈ চেষ্টা কৰিম তেওঁলোকে কি ভাষ্য প্ৰদান কিন্তু একমাত্ৰ এইখন পঞ্চতাৰকা হোটেলত যদি এনেধৰণৰ সুৰক্ষাৰ বেষ্টনী হয় তেতিয়াহ'লে অসমলৈ যি ধৰণৰ সুত বোৱাৰ চেষ্টা অব্যাহত ৰাখিছে চৰকাৰে চেষ্টা ৰাখিছে পৰ্যটন বিভাগটোৱে চেষ্টা অব্যাহত ৰাখিছে তেনে সময়ত এইটো এটা ডাঙৰ প্ৰভাৱ পৰিব এটা ডাঙৰ মাধমাৰ পৰিব পাৰে এই ক্ষেত্ৰত কোন আহিব কেনেকৈ আহিব সেই বিষয়বোৰে প্ৰশ্ন উদ্ৰেক হ'ব পাৰে
Dipankar apunar sole khe hote ekko ahibo bisarisu telukor apuni jeta uposthit hoisil tat thoka lokor hote kotha patibole sokkom hoisil neke kono bai kiba bikhoytor sankranto janibo parisil আমি পুনৰ কম যে এটা বিশ্বস্ত সূত্ৰৰ পৰা আমি খবৰ লাভ কৰিছো আৰু ইয়া প্ৰকৃত সত্য খবৰ আৰু কি দৰে হোটেললৈ সেই যুৱক যুৱতী হালে চকা অস্ত্ৰ আনিব পালে সেয়া তো ডাঙৰ প্ৰশ্নৰ দিশ হিচাপে উন্মোচন হ'ব আৰু আৰক্ষীয়ে প্ৰতিটো খবৰ প্ৰতিটো বিষয় বৰ্তমান তন্ন তন্নকৈ পৰীক্ষা কৰাৰ এক প্ৰকাৰ চেষ্টা চলাইছে নিখাৰ ভাগতে হোটেল ৰেডিছন ব্লুত স্নিফাৰ ডগ লৈ ক্ৰাইম ব্ৰাঞ্চৰ আৰু চিআইডিৰ দল গৈ উপস্থিত হৈছিল স্নিফাৰ ডগ লৈ যোৱা মানে আৰক্ষীয়ে এই সমগ্ৰ বিষয়টোত এটা উচিত তদন্ত বিচাৰিছে কাৰণ কিদৰে এই চাঞ্চল্যকৰ হত্যাকাণ্ডটো সংঘটিত হবলৈ পালে সেয়া ডাঙৰ প্ৰশ্ন আৰক্ষীৰ বাবে কাৰণ বন্ধ কোঠাৰ ভিতৰত এজন বহিৰাজ্যৰ যুৱকক হানি কুচি হত্যা কৰা হৈছে তাকো হোটেলৰ ভিতৰত আৰু যিটো কোঠাৰ আমি বিষয় উল্লেখ কৰিছো সেই কোঠাৰ ভিতৰত এটা বিলাসী কোঠা যিটো হোটেলৰ এটা নিশাৰ মূল্যই হ'ব প্ৰায় 10,000তকৈ অধিক গতিকে এই ধৰণৰ বিলাসী কোঠাৰ ভিতৰত পূৰ্বৰ কিছু ব্যক্তিগত শত্ৰুতা নে আন কিবা আখোৱা থাকি গ'ল এই ধৰণৰ বিষয় আৰক্ষীয়ে অনুসন্ধান চলাব কিন্তু পুনৰ কম যে পূৰ্বৰ প্ৰেমিক বুলি সন্দেহ কৰা হৈছে কাৰণ যুৱতীগৰাকীয়ে আৰক্ষীৰ যাৰা প্ৰাথমিক যাৰা তেওঁ এটা কথা স্পষ্টতাৰে জনাইছে যে পূৰ্বৰ প্ৰেমিক বুলি কৈছে আমি মুহূৰ্তলৈকে নামটো জানিব পৰা হোৱা নাই কিন্তু কিছু সময় পিছত সকলো তথ্য পোহৰলৈ আহিব কাৰণ এই মুহূৰ্তত মৃতদেহ মৰ্গলৈ নিয়া হ'ব পষ্টমৰ্টম কৰা হ'ব ৰিপৰ্ট আহিব অধীৰ আগ্ৰহেৰে আমিও বাট চাম কিন্তু যেতিয়া ভুক্তভোগীৰ ফেমিলি আহিব কলিকাতাৰ পৰা যেতিয়া পশ্চিমবংগৰ পৰা অসমলৈ থাপলি মেলিব তেতিয়া সকলো কথা স্পষ্টতাৰে এক প্ৰকাৰ জল জল স্বাভাৱিকতা দীপাংকৰ ফাইভ ষ্টাৰ হোটেলত যদি হত্যাকাণ্ডৰ দৰে এটা ঘটনা সংঘটিত কৰিবলৈ তেওঁলোকে কুণ্ঠাবোধ নকৰে তেতিয়াহ'লে হয়তো সঁচাই এটা ডাঙৰ প্ৰভাৱ পৰিব পাৰে পৰৱৰ্তী সময়ত বিষয়টোৰ ওপৰত দৃষ্টি নিবদ্ধ স্বাভাৱিকতা দীপাংকৰ দাস আপুনি ৰাখিব আমি পৰৱৰ্তী সময়ত দৰ্শকক জনাই যাম আজাৰত সংযুক্ত হ'ম কেইবাগৰাকীও সাংবাদিক আমাৰ সৈতে থাকিব এই মুহূৰ্তত এটা বিৰতি ল'ব বিচাৰিছোঁ গুড মৰ্ণিং 18 নট